नमस्कार नतुन भिडिओ स्वागत आज आपके क्या गुतवपूर्ण खबर लिखी अपने जानवे जो अपना स्टूडेंट है अपना चाह लगे क्यों अपर नतुन स्कलारशिप आई स्कलारशिप क्या भिडिओ जरिए क्या हम और बंधुस्क अपने पी एम किसान टका लाभ करके भिडिओ मनोजी सकते चाह लगे क्यों अपर आज गुतवपूर्ण खबर आज आपलोल जी दस नम्बर इन्स्टलमेंट तो पाव गई आपलोल दस नम्बर इन्स्टलमेंट तो पाव लकडाउन सम्पर्क बृहत् घोषणा लकडाउन दिया पोषकता कई जिला लकडाउन इतिम्य घोषणा करपर्क सकोखा हम कोरोना बंधु बृद्धि हम धीरे कोरोना बृद्धि हर फल लकडाउन दिखा घोषणा कर लकडाउन घोषणा करणुदय आँचनी टका लाभ करोर जरिए गुतवपूर्ण क्या खबर जाना हम अपने भिडिओ मनोजी शेष चाहिए जो भिडिओ चाय भल पाए प्लीज लाइक कमेन्ट कर भिडिओ जी पारे सीम शेयर कर दी जाते सकोए कथा जानवे पे दिन क्या गुतवपूर्ण खबर एक जानव पे अपने जाते भिडिओ चाहिए क्या गुतवपूर्ण खबर एक जानव पे आम इन्हें भिडिओ कमेंट बक्स कमेंट कर उत्साह प्लीज लाइक चेनेल प्रथम चेनेल सब्सक्राइब करा ना प्लीज सब्सक्राइब कर प्लीज हल कर गोटे खि क्या मैं भल बुझाई आको घूरी लकडाउन शक्तिक परिवेश कहर तीन दिन कठो निषेधाज्ञा यह समूह अंचल आको घूरी लकडाउन शक्तिक परिवेश लकडाउन शक्तिक परिवेश घूरी कारण कोरोना आको बृद्धि कहर तीन दिन कठो निषेधाज्ञा यह अंचल समूह कहर तीन दिन यह अंचल समूह कौन समूह अंचल आपनलोक आम भिडिओ जरिए सको जानम इतना उल्लेख कर कहर तीन दिन अंचल समूह कठो निषेधाज्ञा घोषणा करा कौन अंचल आपनलोक देखा दीसूँ आपनलोके कलकाता ऊर भार्चुअल लकडाउन परिस्थिति दक्षिण चौबीस परगनार सोनापुर घूरी राजपुर सोनापुर पौर अंचल जो कईदिन कोरोना आक्रांत संख्या उद्वेगजनक बृद्धि पाई सहे राजपुर सोनापुर पौर करपक्ष सिद्धांत ग्रहण कर राजपुर सोनापुर पौर निगमे जानाइछे जे 28 अक्टूबर और 30 अक्टूबर तीन दिन पौर एलेकात सकलो दुकान शपिंग मल बंध थाकिबो प्रयोजन नोहोवाक घर एरी जोर क्षेत्र निषेधाज्ञा आरोप करा हुई घर पर ऊपर जबलो हाक दिछे जदि आपनार प्रयोजन नहय आरु लगते 28 अक्टूबर पर 30 अक्टूबर लैके राजपुर सोनापुर पौर निगम एलेकाटोत दुकान और शपिंग मल सकोखिनि बंध घोषणा करा हुई आपनलोके प्रथम तो गुतवपूर्ण खबर जानव पारे कोरोना ऊपर आज आम प्रथम तो गुतवपूर्ण खबर इतना आपनलोके विचार द्वितीय तो गुतवपूर्ण खबर जी छात्र छात्री सकलों ऊपर द्वितीय गुतवपूर्ण खबर तो इतना उल्लेख कर संख्यालघु छात्र छात्री हिमंत सरकार धन आपनलोके गम पाइछे संख्यालघु छात्र छात्री सकलों स्कलारशिप आई है जी स्कलारशिप आपनलोके लाभ करिबो प्री मेट्रिक और पोस्ट मेट्रिक बृत्ति आगे हिमंत सरकार अपने गम पाले पोस्ट मेट्रिक और प्री मेट्रिक दुखिन स्कलारशिप तो आगे इतने हिमंत विश्वकर्मा सरकार आगे उल्लेख करते कि केन्द्र सरकार आँचनी केन्द्र सरकार स्कलारशिप जी केन्द्र सरकार फल कि पैसा तो दिया है इतने कि हिमंत विश्वकर्मा सरकार उल्लेख कर उल्लेख करल कि जीतु नेशनल स्कलारशिप पोर्टल जरिए अपने आवेदन कर लगे और नेशनल स्कलारशिप पोर्टल सकोखि पैसा केन्द्र सरकार फल आजिपर करवेदन आपलोल आजिपर आवेदन करवेदन करोर डकुमेंटर प्रयोजन हम सीखक जरिए जाना हम आपनलोके आवेदन कर 15 नवेम्बर आगते 15 नवेम्बर लास्ट डेट दिखे आपन देखा अंतिम दिन
2021 পোন্ধৰ নৱেম্বৰ লাষ্ট ডেট 15 তাৰিখ, তাৰ আগতে আপোনালোকে আবেদন কৰি লওক। ইয়াত উল্লেখ কৰিছে চাওক আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব, আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব। আপোনালোকৰ ৱেবছাইটটো আমি দেখাই দিছোঁ, আপোনালোকে চাই লওক। scholarship.gov.inত লগ ইন কৰিব পাৰিব, আপোনালোকে scholarship.gov.inৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব। আপোনালোকে এইটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব, যিটো NSP স্কলাৰশ্বিপ বা ইছানুদ স্কলাৰশ্বিপসমূহ যিটো ৱেবছাইটৰ জৰিয়তে কোৱা হয় সেই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে কৰিব পাৰিব। এইটোৱেই ৱেবছাইট আছে হৈছে scholarship.gov.in, এইটোৰ জৰিয়তে সকলোখিনি স্কলাৰশ্বিপ এপ্লাই কৰা হয়। এতিয়া চাওক আপোনালোকে কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব। প্ৰথমতে ইয়াত উল্লেখ কৰিছে শিক্ষাৰ্থীসকলৰ দুকপি ফটো প্ৰয়োজন হ'ব। দুকপি ফটো প্ৰয়োজন হ'ব মানে অনলাইনত আপোনালোকে সেই ফটো দুকপি আপলোডাই দিব লাগিব। তাৰপৰা লাগিব আপোনালোকৰ আই প্ৰমাণপত্ৰ, যিখন ইনকাম চাৰ্টিফিকেট আছে সেই ইনকাম চাৰ্টিফিকেটখন লাগিব। তাৰপাছত আপোনালোকৰ প্ৰয়োজন হ'ব নামভৰ্তি কৰাৰ সময়ত যিটো ৰিচিপ্ট দিছিল আপোনালোকৰ, সেই ৰিচিপ্টটো আপোনালোকৰ প্ৰয়োজন হ'ব। আপোনালোকৰ আৰু লাগিব আধাৰ কাৰ্ড, আপোনালোকৰ আধাৰ কাৰ্ড থাকিব লাগিব, তেতিয়াহে কিন্তু এপ্লাই কৰিব পাৰিব। আধাৰ কাৰ্ডখন আপোনালোকে আপডেট দিব লাগিব। তাৰপাছত আপোনালোকৰ লাগিব বেংকৰ পাছবুকখন, বেংকৰ পাছবুকখন প্ৰয়োজন হ'ব। আপোনালোকে এতিয়া গম পালে কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব, এইখিনি ডকুমেণ্টেই প্ৰয়োজন হ'ব। আপোনালোকক যিখিনি দেখাই দিলোঁ এইখিনি ডকুমেণ্টৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব। আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব। আপোনালোকে যদি সম্পূৰ্ণ প্ৰচেছটো চাব বিচাৰে অনলাইন যোগে কেনেদৰে আবেদন কৰিব পাৰি, কমেণ্ট কৰি জনাব। নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে আমি প্ৰচেছটো দেখাই দিম। আপোনালোকে অনলাইন যোগে আবেদন কৰি কলেজৰ পৰা চাইন ইন আকৌ আপলোড দি কলেজত বাকী ডকুমেণ্টখিনি আপোনালোকে ছাবমিট কৰিব লাগিব। সম্পূৰ্ণ প্ৰচেছ আপোনালোকে যদি চাব বিচাৰে কমেণ্ট কৰি জনাব। আপোনালোকে আজি আমাৰ জানিব পাৰিলে দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰ। এতিয়া আপোনালোকক জনাই দিব বিচাৰিছোঁ আমাৰ যিটো তৃতীয় গুৰুত্বপূৰ্ণ খবৰ আছে, সেই তৃতীয় গুৰুত্বপূৰ্ণ খবৰটো, সেই তৃতীয় গুৰুত্বপূৰ্ণ খবৰটো আহিছে কৃষকসকলৰ কাৰণে, কৃষকসকলৰ বাবে, যিসকলে PM কিষাণ টকা লাভ কৰে বা লাভ এতিয়ালৈকে কৰা নাই সকলোখিনিৰ বাবে এটা ভাল খবৰ লৈ আহিছে চৰকাৰৰ ফালৰ পৰা। ইয়াত উল্লেখ কৰিছে কৃষকৰ কাৰণে জৰুৰী খবৰ, PM কিষাণ সন্মান নিধিৰ 10ম কিস্তি ধন পাবলৈ 4 দিনৰ ভিতৰত জমা কৰক এই নথি, একাউণ্টলৈ আহিব 4000 টকা। আপোনালোকে দেখা পাই আছে একাউণ্টলৈ 4000 টকা আহিব বুলি উল্লেখ কৰিছে। আৰু আপোনালোকে 10ম কিস্তি টকাৰ পাবৰ বাবে আপোনালোকে 4 দিনৰ ভিতৰত এই নথিপত্ৰসমূহ জমা কৰিব লাগিব। কৃষকৰ কাৰণে অতি কামৰ খবৰ, প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ অধীনৰ যদি আপুনি হিতাধিকাৰী তেনেহ'লে 31 অক্টোবৰ পূৰ্বে আপুনি জৰুৰী ডকুমেণ্ট জমা কৰিব লাগিব। অৰ্থাৎ 10ম কিস্তিৰ কাৰণে আপুনি 4 দিনৰ ভিতৰত ডকুমেণ্ট জমা কৰিব লাগিব। উল্লেখযোগ্য যে PM কিষাণৰ যোজনাৰ অধীনত কেন্দ্ৰৰ মোদী চৰকাৰে ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া কিছু পৰিৱৰ্তন কৰিছে। এতিয়া এই আঁচনিৰ অধীনত ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ ৰেচন কাৰ্ড অনিবাৰ্য। আপোনালোকে এতিয়া নতুনকৈ যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিম বুলি ভাবিছে, আপোনালোকে PM কিষাণ এপ্লাই কৰিম বুলি ভাবিছে, তেতিয়াহ'লে কিন্তু আপোনালোকৰ বাবে ৰেচন কাৰ্ড অনিবাৰ্য। আৰু ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব বা কেনেদৰে আপোনালোকে নতুনকৈ PM কিষাণৰ বাবে এপ্লাই কৰিব, ইয়াৰ সম্পৰ্কত মই অলৰেডি এটা ভিডিঅ' দিয়া আছে। আপোনালোকে সেই ভিডিঅ'টো চালেই সকলোখিনি গম পাব। আপোনালোকে অফলাইন যোগেও কৰিব পাৰিব, অনলাইন যোগেও কৰিব পাৰিব। মই অফলাইন প্ৰচেছটো আপোনালোকক কোৱা আছে, আপোনালোকে চাই ল'ব। এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে সেই ভিডিঅ'টোৰ। PM কিষাণ অধীনত পঞ্জীয়ন কৰিবলৈ আপোনাৰ হাতত মাত্ৰ 4 দিন আছে। এই অধীনত আপোনালোকে পঞ্জীয়ন হ'লে 4000 টকা পাব। উল্লেখযোগ্য যে একেৰাহে এজন পঞ্জীয়ন কৰোঁতাই 2টা কিস্তি লাভ কৰিব। যদি আপোনাৰ আবেদন স্বীকাৰ কৰা হয় তেতিয়া নৱেম্বৰ মাহৰ 2000 টকা আৰু ডিচেম্বৰ মাহৰ 2000 টকা আপোনাৰ বেংক একাউণ্টলৈ আহিব। আপোনালোকে যদি এতিয়া আবেদন প্ৰক্ৰিয়া চলি আছে, এতিয়া যদি আপোনালোকে আবেদন কৰে ডিচেম্বৰ মাহত, আপোনালোকে নৱেম্বৰ আৰু ডিচেম্বৰ মাহৰ 2টা কিস্তি লাভ কৰিব। আপোনালোকে 4000 টকা একেলগে লাভ কৰিব। যিসকলে PM কিষাণৰ টকা পাই আছে সেইসকলৰ বাবে নহয়, পাই টকাখিনি ইতিমধ্যে ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰক্ৰিয়া সমাপ্ত হৈছে। যিখিনিয়ে কৰিলে নিশ্চয় তেওঁলোকে 10ম কিস্তি টকা লাভ কৰিব। যিখিনিয়ে ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰক্ৰিয়া নকৰিলে তেওঁলোকে 10ম কিস্তি টকা লাভ নকৰে। এতিয়া কৈছে যে যদি কোনোবাই কৰিবলৈ বাকী আছে নেকি, যদি মানে যি নতুনকৈ কোনোবাই পাবলগীয়া আছে নেকি PM কিষাণ, তেতিয়া তেওঁলোকে এতিয়া 30 অক্টোবৰ ভিতৰত পঞ্জীয়ন কৰি পেলাই তেওঁলোকে এই PM কিষাণৰ টকা লাভ কৰিবলৈ সক্ষম হ'ব। তেওঁলোকে অফলাইন যোগে কেনেদৰে পঞ্জীয়ন কৰিব মই ভিডিঅ' বনাই দিছোঁ, আপোনালোকে চাই ল'ব। আৰু আপোনালোকে অনলাইন যোগে কৰিবলৈ হ'লে pmkishan.gov.in গৈ পেলাই কৰিব পাৰে। তাত কিন্তু ছাৰ্ভাৰ অলপ প্ৰব্লেম দিয়ে, আপোনালোকে CSC এটা চেণ্টাৰত গৈ পেলাই আপোনালোকে কৰিব পাৰে, আপোনাৰ নিজৰ মোবাইলটোৰ পৰা কৰিব নোৱাৰিব। আপোনালোকে আজি আমাৰ তৃতীয় গুৰুত্বপূৰ্ণ খবৰ জানিব পাৰিলে। এতিয়া আপোনালোকৰ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ বিচাৰিছোঁ। আপোনালোকে যদি 19 আঁচনি টকা লাভ কৰে তেতিয়াহ'লে আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। আপোনালোকে নৱেম্বৰ মাহৰ টকাটো কেতিয়াৰ পৰা দিব এই সম্পৰ্কত চৰকাৰৰ ফালৰ পৰা জনাইছে। আৰু লগতে আপোনালোকে 1000 টকা পাবনে নাই, 3000 টকা পাব, এই সম্পৰ্কতো চৰকাৰৰ ফালৰ পৰা সকলোখিনি জনোৱা হৈছে। আপোনালোকে যদি সকলোখিনি জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ' কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব আপোনালোকে নৱেম্বৰ মাহৰ টকাটো কেতিয়াকৈ পাব, বা আপোনালোকে নৱেম্বৰত 1000 পাম নে 3000 পাম, এই সম্পৰ্কে জানিব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰি থৈ যাব। মই নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে
সকলোখিনি আপোনালোকৰ ডাউট ক্লিয়াৰ হৈ যোৱাকে একদম ভিডিঅ' এটা বনাই দিম, আপোনালোকে সেই ভিডিঅ'টো চাই সকলোখিনি জানি ল'ব পাৰিব। আজি আমাৰ এই ভিডিঅ'টো ইমানে আছিলে, আপোনালোকে এইখিনি জনাই দিবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। প্ৰতিজন ষ্টুডেণ্টে যাতে স্কলাৰশ্বিপটোৰ কথা আৰু যি প্ৰতিজন কৃষকে যাতে তেওঁলোকৰ পি এম কিষাণৰ কথা আৰু যিসকল অৰুণোদয় আঁচনি বেনিফিচিয়াৰী আছে তেওঁলোকে যাতে অৰুণোদয় আঁচনিৰ কথা কৰোণাৰ কথা সকলোখিনি জানিব পাৰে এই ভিডিঅ'টোৰ জৰিয়তে। সকলোকে আমাৰ ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। থেংক ইউ।